come life, go back, go back, go back. Guys, welcome back to my YouTube channel. Today I am going to make a video. I am going to make a Kolgasiyar. Kolgasiyar, I am going to make a college of Hanmukh. So, I am going to make a video. Guys, Nazano ki hoye ase olop pisot apnaloke dekha babo main kahini tu mane eta video viral hoisil he video tu mane amar Navajoti college or nasil mane Blake school or nasil mane any from same hoy so he tu mane eta news live mane back hoye eta mane e korise news korise je tomar Navajoti college or eneko eta mane matlab bear video viral korise so he tu mane news live korise je tu Navajoti college or hoy kintu actually tu Navajoti mohabidyalay na hoy so he tu loi ase mane andolan kori ase je kio eneko mane মিছা এটা মানে নিউজ করিলে সো হেইটো লৈ মানে লড়া চলি হকলে আন্দোলন করিছে সব লাইভ নিউজ পোর্টাল গো ব্যাক গো ব্যাক গো ব্যাক আসাম লাইভ নিউজ পোর্টাল খুশিয়া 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 আসাম লাইভ নিউজ পোর্টাল খুশিয়া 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 আসাম লাইভ নিউজ পোর্টাল খুশিয়া খুশিয়া ভাই একসাথে হে হো আসাম নিউজ পোর্টাল হাই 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 আসাম নিউজ পোর্টাল হাই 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 Atom life news portal Hushiyar Hushiyar Atom life news portal Go back Go back Go back Navajoti college er chhatro chhatri jibon loi etali kara bondho koro bondho koro bondho koro Navajoti college er chhatro chhatri jibon loi etali kara bondho koro bondho koro bondho koro Go back আপোনালোকে দেখিছে চক্র বিষয়ার কার্যালয়ৰ সন্মুখত মানে পুরো আন্দোলন লাগি গৈছে সকলো ষ্টুডেণ্ট ইয়াতে আহিছে আসাম লাইভ নিউজ পোর্টেলৰ সাংবাদিকসকল হুচিয়ার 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 আসাম লাইভ সাংবাদিকসকল গো ব্যাক গো ব্যাক গো ব্যাক নিউজ পোর্টেল গো ব্যাক গো ব্যাক গো ব্যাক আসাম লাইভ নিউজ পোর্টেলৰ সাংবাদিকসকল হুচিয়ার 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 এইটো সাংবাদিক সাংবাদিকৰ নামত প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰু কিছু সময় ধৰি নামনি অসমৰ ঐতিহ্যমণ্ডিত মহাবিদ্যালয় নবজ্যোতি কলেজৰ নামত একাংশ দুষ্ট চক্ৰই অপপ্ৰচাৰত নামি পৰিছে যাৰ ফলত ঐতিহ্যমণ্ডিত কলেজখন অসমৰ সমাজত সভ্য সমাজত লজ্জানত কৰিছে আৰু এই লৈ ক্ষোভ প্ৰকাশ কৰা দেখা গৈছে নবজ্যোতি মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে কিছুদিন পূৰ্বে নবজ্যোতি মহাবিদ্যালয়ৰ এটা কোঠাৰ ভিতৰত একাংশ শিক্ষাৰ্থীয়ে আমোদ ফূৰ্তি কৰি এটা ৰিলছ বনাইছিল আৰু সেই ৰিলছক কেন্দ্ৰ কৰি এটা ফেচবুক পেজ বা এটা ৱেব পৰ্টেলে সেই ৰিলছটো ব্ৰষ্ট কৰি এটা ভিডিঅ' বনাইছিল আৰু যাৰ কাৰণে নবজ্যোতি মহাবিদ্যালয়ৰ সুনাম বদনাম হোৱা বুলি অভিযোগ তুলিছে নবজ্যোতি মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলে আৰু তেওঁলোকে সেই ফেচবুক পেজটোৰ বিৰুদ্ধে সেইদৰে প্ৰতিবাদ সাব্যস্ত কৰা দেখা গৈছে আমি ছাত্ৰ ছাত্ৰীসকলৰ পৰা মতামত ল'বলৈ চেষ্টা কৰিম যে তেওঁলোকে কিয় প্ৰতিবাদ কৰিছে কি হৈছে কিয় প্ৰতিবাদ কৰিছে চাওক আমি আজি ইয়াতে সকলোৱে প্ৰতিবাদ কৰিছোঁ এটা যথেষ্ট উদ্দেশ্য আছে আমি ছাত্ৰ ছাত্ৰীসকলৰ কৰিছোঁ কিয়নো আমি ৰাজপথত ওলাইব লাগিছে আহিছে আমি নবজ্যোতি মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে শিক্ষা গ্ৰহণ কৰিবলৈ কলেজত আহে কিন্তু আমি নিবিচাৰোঁ যে আমি নবজ্যোতি কলেজৰ ছাত্ৰ ছাত্ৰীসকলে ৰাজপথত আহি আন্দোলন কৰিব লাগিব এই সাংবাদিকসকল আপোনালোকে কিন্তু এটা কথা জানে যে আপোনালোক সংবিধানৰ চতুৰ্থ স্তম্ভ সাংবাদিকসকল যথেষ্ট আপোনালোকৰ ভূমিকা আছে আপোনালোকৰ যথেষ্টখিনি সমাজত কৰিব লগা আছে আজি আসাম লাইভ নিউজ পোর্টেল নামৰ এটা চেনেলে মই চাইছোঁ আজিৰ পৰা তিনিদিন চাৰিদিন আগত এটা নিউজ নবজ্যোতি কলেজৰ নামত প্ৰচাৰ কৰিছিল সেই নিউজটোত মই দেখা পাইছোঁ থামনেলত লগাইছে কিছু ছাত্ৰ ছাত্ৰী নবজ্যোতি মহাবিদ্যালয়ৰ চেয়াৰত বহি আছে সন্মুখত বেগ লৈ
هي نوبوتي مهبد دلو ساتر ساتر يقلر اي فتاتو هي thumbnail to this or that a news portal or a video to this a nobody mohabit dollar hey homo satra satri kiba bulgurisini aro dekizo at a dance this a aziapanologazane ami hokulezano the hikaratongo kel demali nas gan dance bibina donor bus take karatongo as in dance kora operatniki dance korise he dance to azipara duta bosor agor dance moizano a swallis and season swally dance korisil matro at a rumor tinizon is swally that ezono loranasil এটা রুমত তিনিজনী সোয়ালিয়ে এটা ড্যান্স কৰিছিল আৰু হে ড্যান্স কৰা তারিখটো আছিল আমাৰ নবজ্যোতি মহাবিদ্যালয়ৰ কলেজ কইগত অৰ্থাৎ সপ্তাহ উদযাপনৰ সময়ত এই সোয়ালি তিনিজনী হে ড্যান্সটো এই ষ্টেজত পার্টিসিপেট কৰিছিল অৰ্থাৎ তেগে থকলে এটো মানে প্ৰেক্টিছ কৰিছিল ৰিহার্সেল কৰিছিল হে ড্যান্সটো লৈ এই নিউজ আসাম আসাম লাইভৰ নিউজ চেনেলটোৱে প্ৰচাৰ কৰিছে এটো কিবা বলছ নেকি ড্যান্স কৰা আৰে নিশ্চয় ভুলুৱা নাই আৰু কৈছে নবজ্যোতি মহাবিদ্যালয়ৰ মই এজন প্ৰাক্তন ছাত্ৰ আৰু নবজ্যোতি মহাবিদ্যালয়ত এনেকৈ হবমজক লজনাতকা ঘটনা আমিও যথেষ্ট মৰ্মাহত হৈছো কিন্তু কিছুমান ঋণাত্মক দিক আছে বুলি ক'ব পাৰি যে বিগত কেইবছৰৰ পৰা নবজ্যোতি মহাবিদ্যালয়ৰ যি ফলাফল এই ফলাফল যথেষ্ট নিম্নগামী হৈছে আৰু এনেকুৱা ভিডিঅ' খালি এইটো ভিডিঅ' বুলি নহয় এনেকুৱা ভিডিঅ' সময়ে সময়ে আমি সামাজিক মাধ্যমত দেখা পাই আছো যে কিছুদিন পূৰ্বে এখন শিক্ষাৰ্থীয়ে মুনাজাতৰ নামত ব্যংগ কৰিছিল ব্যংগ কৰা ভিডিঅ'টো তেওঁলোকে মানে সামাজিক মাধ্যমত প্ৰকাশ পাইছে মানে ধেমালি কৰা ফূৰ্তি কৰাটো একো ডাঙৰ কথা নহয় বেয়া কৰা নহয় বা কিছুমান অন্তৰংগ মুহূৰ্ত থাকে যিহেতু নবজ্যোতি মহাবিদ্যালয় বা যিকোনো কলেজত কিছুমান প্ৰেমিক যুগলো থাকে আৰু থকাটোও স্বাভাৱিক এইটো বয়সত প্ৰেম কৰিবই এইটো একো ডাঙৰ কথা নহয় একো লাজৰ কথা নহয় কিন্তু সেইবিলাক অন্তৰংগ ভিডিঅ' সামাজিক মাধ্যমত প্ৰকাশ কৰাটো যথেষ্ট মানে লজ্জাজনক কথা হৈছে কেৱল যিটো ফেচবুক পেজৰ নাম তুমি কৈছা সেই পেজটোৱে ভিডিঅ' কৰাৰ পিছত কিন্তু ডিলিট কৰিছে ডিলিট কৰাৰ পিছত তথা একাংশ মানুহে যিবোৰ মানুহ নেকি নবজ্যোতি কলেজত পূৰ্বতে অধ্যয়ন কৰি আহিছে তেওঁলোকে কিন্তু আকৌ ভিডিঅ'টো নিজৰ ব্যক্তিগত ফেচবুক প্ৰফাইলৰ পৰা আপলোড কৰিছে সেইসকল ব্যক্তিৰ বিৰুদ্ধে কি ক'বা সেইসকল ব্যক্তিৰ বিৰুদ্ধে চাওক তেওঁলোকে অপৰাধ কৰিছে আমি জানো আপোনালোকে জানে যে কোনোবা এটা নিউজ পৰ্টেলৰ যেতিয়া এটা ভিডিঅ' আপলোড কৰে সেই ভিডিঅ'টো মিনিটৰ ভিতৰত মানে হাজাৰ হাজাৰ মানুহে শ্বেয়াৰ কৰি দিয়ে গতিকে আপুনি যদি আপোনাৰ চেনেলত যদি এটা ভিডিঅ' আপুনি দি দিয়ে তাৰপিছত আপুনি ডিলিট কৰাৰ পিছতো সেই ভিডিঅ'বিলাক কিছুমান মানুহে ৰাখি দিয়ে ছেভ কৰি ৰাখি দিয়ে তাতকৈ ডাঙৰ কথা হ'ল নবজ্যোতি মহাবিদ্যালয়ৰ এটা ইমান ডাঙৰ এটা কলেজ আমাৰ লয়াৰ অসমত ইমান এটা নাম কৰা কলেজ এই কলেজৰ ইউনিফৰ্ম লৈ যেতিয়া নবজ্যোতি কলেজৰ নাম লৈ বেয়াকৈ গৈছে তেতিয়া মানুহে আকৰ্ষিত হৈছে অৰ্থাৎ ষ্টুডেণ্টসকলে আকৰ্ষিত হৈ ভিডিঅ'টো ছেভ কৰিছে ছেভ কৰি ৰাখিছে আজি কাটি দিছে বুলি আপুনি কৈছে তিনি ঘণ্টাৰ পিছত তিনি ঘণ্টাত মই জনামতে পঞ্চাছ হাজাৰতকৈ বেছি ভিউজ হৈছিল সেই চেনেলটো আপোনালোকে কিছুমান সাংবাদিককে কিছুমান নিউজ নবনায় কাৰণ ভিউজ নহয় এইবিলাক নিউজ কৰি ভিউজ কৰি আছে আপোনালোকে এটা কথা চিন্তা কৰক ভিডিঅ'টো দিছে মোৰ লাগিছে এইটো প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী এটি বিচাৰ লাগিব ভিডিঅ'টো যিজন ল'ৰা আৰু যিজন ছোৱালী আছে নেগেটিভ ভিডিঅ'টোত মই ভিডিঅ'ৰ কথা কৈছোঁ সেই ভিডিঅ'টোত থকা ল'ৰা আৰু ছোৱালীজনী নবজ্যোতি কলেজৰ কিবা চিহ্ন আছে নেকি যে এই ল'ৰা বা এই ছোৱালীজনী নেগেটিভ ভিডিঅ' কৰা ল'ৰা ছোৱালীজনী নবজ্যোতি কলেজৰ হয় এটা ধাবাত নাইবা কোনোবা এটা হোটেলত গৈ তেখেতসকলে নেগেটিভ ভিডিঅ' এটা বনাইছে সেই ভিডিঅ' বনোৱা ল'ৰা বা ছোৱালীৰ কোনোবা এটা চিহ্ন আছে নেকি যে এইজন ল'ৰা বা এইজন ছোৱালী নবজ্যোতি কলেজৰ হয় এই ক্ষেত্ৰত গতিকে এই ভিডিঅ'টো কি কৰিলে প্ৰাক্তন ছাত্ৰ হিচাপে ময়ো তোমাৰ লগত সহমত পোষণ কৰিছোঁ যে সেই ভিডিঅ'টোত দেখা গৈছে যে সেই প্ৰেমিক যুগলটোৱে কলেজৰ ইউনিফৰ্ম পিন্ধি থকা অৱস্থাত নাই তেওঁলোকৰ এইটো ব্যক্তিগত এটা মুহূৰ্ত আৰু ব্যক্তিগত মুহূৰ্ত এটা সামাজিক মাধ্যমত ভাইৰেল কৰাটো এটা যথেষ্ট ডাঙৰ অপৰাধ তোমালোকে এইটো মানে তেওঁলোকে যিহেতু ভুল স্বীকাৰ কৰিছে নিজৰ ভুল স্বীকাৰ কৰিছে ডিলিট কৰিছে তুমি ক্ষমা কৰি দিবা নেকি এটা আমাৰ ষ্টুডেণ্টৰ সন্মুখত আহি ক্ষমা খুজিব লাগিব কথা দিছে ইয়াতে আহি সন্মুখত ৰাজহুৱাভাৱে ক্ষমা খুজিব লাগিব সেইটো আৰু নিউজ তোমালোকে কৈ আছা যে উই ৱান্ট জাষ্টিছ কেনেকুৱা জাষ্টিছ মানে সেইটো আমাৰ ওচৰত আহি ক্ষমা খুজিব কাৰণ আমাৰ আমাৰ প্ৰমাণৰ মানে একো নহয় প্ৰমাণটো দিব লাগিব আমাৰ ভাল গুণ বুলি দেখা নাই কেতিয়াও নেদেখায় মানে যদি ইমান ভাল গুণ আছে প্লিজ প্লিজ চালেন মই সকলো সাংবাদিক বন্ধুসকলক কৈছোঁ আপোনালোকে শুনক আমাৰ নবজ্যোতি মহাবিদ্যালয়ত আজি তিনিদিন ধৰি কৰ্মশালা চলি আছে আপোনালোকে খবৰ নলয় সেইটো নবজ্যোতি কলেজত ভাল কাম হয় আপোনালোকে খবৰ নলয় নবজ্যোতি কলেজ আমাৰ নবজ্যোতি কলেজ এন চি চি কেডেটসকল যিসকলে ভাল
পারফরমেন্স দেখা বেলেগ কেম্পত গৈ আপোনালোকে কেতিয়াবা কোনোবা এটা নিউজ চেনেলে আমাৰ নবজ্যোতি মহাবিদ্যালয় থনমুখত গৈ আপোনালোকে নবজ্যোতি কলেজৰ ভিতৰত সোমাই গৈ এনচিচি সকলৰ খবৰ লৈছে নেকি এনচিচি গ্ৰুপটো কেনেকুৱা আমাৰ নবজ্যোতি মহাবিদ্যালয়ৰ ৰেজাল্টৰ কথা কৈছে আপুনি দাদা আপুনি যাব আমাৰ অধ্যক্ষ মহোদয়ক আপোনাক আপোনালোকে প্ৰশ্ন কৰিব আৰু আমি এইটো সামাজিক মাধ্যমৰ জৰিয়তে ভিডিঅ'ৰ জৰিয়তে নিউজৰ জৰিয়তে আমি সকলো ছাত্ৰ ছাত্ৰীৰ হৈ ছাত্ৰৰ কথা তৰফৰ পৰা মই মেগাজিন ছেক্ৰেটেৰী হিচাপে আমাৰ অধ্যক্ষ মহোদয়ক বিনম্ৰভাৱে অনুৰোধ জনাম যে আপুনি বহি থাকিলে কাম নহ'ব আপুনি ওলাই আহিব লাগিব কিয়নো আপোনাৰ আপুনি এখন বিদ্যালয়ত অধ্যক্ষ হিচাপে আছে আৰু সেই কলেজৰ নাম লৈ কি কিছুমান সাংবাদিকসকলে অপপ্ৰচাৰ চলাব আপুনি বহি থাকিব পাৰে কিন্তু নবজ্যোতি কলেজত এজন ছাত্ৰ ছাত্ৰী আমি বহি নাথাকোঁ সকলোৱে ৰাজপথত ওলাই আহিছোঁ আজি যিদৰে আন্দোলন কৰিছোঁ ইয়াতকৈ বয়া বয় আমি আন্দোলন কৰিম গতিকে নিউজৰ জৰিয়তে অধ্যক্ষ মহোদয়ক আমি হাতযোৰ কৰি অনুৰোধ কৰিছোঁ অধ্যক্ষ মহোদয় আপুনি বহি নাথাকিব আপুনি ইয়াৰ ওপৰত আপুনি প্ৰতিক্ৰিয়া ব্যাখ্যা কৰক আৰু আপুনি যদি নোৱাৰে এটা আপোনাৰ ব্যক্তিগত কথা কিন্তু আমি ছাত্ৰ ছাত্ৰীসকলে আমি কিন্তু ইয়াৰ ব্যৱস্থা ল'ম আমি ইতিমধ্যে এজাহাৰ দাখিল কৰিম থানাত আমি চাৰ্কলত আহি উপস্থিত হৈছোঁ মোৰ কথা হ'ল মই অকলে নহয় প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ যিটো ৰায় দিব সেইটো ৰায়ত মই মেগাজিন ছেক্ৰেটেৰী আছোঁ ছাত্ৰ ছাত্ৰীসকলে যদি কয় যে আমাৰ ইয়াতে ক্ষমা খুজিলে আমি ক্ষমা কৰি দিম তেতিয়াহ'লে মই ছাত্ৰ ছাত্ৰীৰ পক্ষত আছোঁ আৰু যদি ছাত্ৰ ছাত্ৰীসকলে কয় যে কলেজৰ সন্মুখত গৈ অধ্যক্ষ মহোদয়ৰ সন্মুখত প্ৰত্যেকজন ষ্টুডেণ্টৰ সন্মুখত ক্ষমা খুজিব লাগিব ছাত্ৰ ছাত্ৰীসকলে যি ক'ব মই তাত আছোঁ আৰু যদি ছাত্ৰ ছাত্ৰীসকলে কয় নাই আমি কেছ কৰিম তাৰ ওপৰত আইনগতভাৱে ব্যৱস্থা ল'ম মই তাতেই আছোঁ মই ছাত্ৰসকলৰ লগত আছোঁ ছাত্ৰ আমাৰ জিন্দাবাদ এইটো আমি গম নাপাওঁ যিটো আমি প্ৰথমে যিটো আপলোড কৰিছিল সেই আসাম লাইভত মই ফোন কৰিছিলোঁ ফোন কৰি মই তেতিয়া কৈছোঁ যে এইটো ভিডিঅ' আপুনি নুবুজাব যদি আপলোড কৰিছে আপুনি এতিয়া বন্ধ কৰি দিয়ক আমাক আৰু ভাবুকি দি থাকে যে এনেকুৱা ভিডিঅ' কিয় বন্ধ কৰিম সেইটো কলেজৰ হয় মই তাক কৈছোঁ যদি আপুনি প্ৰমাণ দিব পাৰে মই আমি ছাত্ৰ ছাত্ৰীসকলক আমি গৈখিনি আমি উচিত বিচাৰ দিওঁ সিহঁতে কৈছে হা ঠিক আছে আমি দিম তাৰ লগত মই দুদিন কথা পাতিছোঁ আমাৰ লগত কোনো যোগাযোগ কৰা নাই ভিডিঅ'খন চলিয়ে আছে ভিডিঅ'খন মানুহে ছাত্ৰ ছাত্ৰীসকল শ্বেয়াৰ কৰি আছে আমিও ছেভ কৰি ৰাখি থৈ দিছোঁ গতিকে এনেকুৱা ভণ্ডামি কৰিছে তেওঁসকলক আমি উচিত বিচাৰ কৰিব লাগে তাৰ কাৰণে মই আহ্বান জনাইছোঁ অসম চৰকাৰক প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী আজি অসমৰ এটাই উদ্দেশ্য এই আসাম লাইভ নামৰ চেনেলৰ সাংবাদিকজনে নবজ্যোতি মহাবিদ্যালয়ৰ নামত যি অশ্লীল মন্তব্য আগবঢ়াইছে তাক আমি নবজ্যোতি মহাবিদ্যালয়ৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে গৰিহণা দিছোঁ এই মন্তব্য গ্ৰহণযোগ্য নহয় নবজ্যোতি মহাবিদ্যালয়ৰ যদি কোনো ভাইৰেল ভিডিঅ' নাই তেনেহ'লে সেই ভাইৰেল ভিডিঅ' আমি প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে যেতিয়া গ্ৰুপ ফটো উঠো প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে গ্ৰুপত যেতিয়া বহি থাকোঁ তেতিয়া এটা কভাৰ ফটো সেই যিটো নিউজ চেনেলত বজাইছে তাৰ কভাৰ ফটোত লগাই দিছে তাৰপিছত আকৌ এটা আমাৰ মানে কলেজ উইকত ৰিহাৰ্চেল হৈ আছিল তিনিটা ছোৱালীয়ে তাতে নৃত্য কৰিছিল ৰিহাৰ্চেলৰ কলেজ উইকত তেওঁলোকে ডান্স কৰিব সেই নৃত্যটো তেওঁলোকে সেই চেনেলত বজাই দিছে তাৰপিছত কৈছে যে এই নবজ্যোতি মহাবিদ্যালয়ত এইবিলাক সদায় অশ্লীল নৃত্যিত হৈ থাকে এইবিলাক আমি প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ বিৰোধিতা কৰিছোঁ এইবিলাক মন্তব্য আগন্তুক যদি দিনত এইবোৰ মন্তব্য দিয়ে তেওঁৰ আমি আৰু গণ আন্দোলন গঢ়ি তুলিম তেওঁ আহে আজি ৰাজহুৱাৰ বাবে ক্ষমা বিচাৰিব লাগিব নহ'লে আমি আজিয়েই থানাত এজাহাৰ দাখিল কৰিম এতিয়াও সেই নিউজ লাইভৰ যিটো সাংবাদিক তেওঁ এতিয়াও আমাৰ ওচৰত আহি ক্ষমা বিচাৰি অনা তেওঁ আহিব নিবিচৰা হৈছে আহি আমাৰ সন্মুখত আহি ক্ষমা নিবিচাৰিলে আৰু গৰু আন্দোলন হৈ যাব কিন্তু যিহেতু আমাৰ কলেজৰ ছাত্ৰ ছাত্ৰী নহয় সেইকাৰণে আমি ছোৱালীবিলাক এতিয়া ঘৰৰ পৰা ওলাব পৰা নাই ঘৰৰ পৰা ওলালে মানুহে কিবা কিবি কৰি থাকে আমাৰ কলেজৰ নামত যিহেতু আমি কলেজত পঢ়ি আছোঁ সেইকাৰণে এইটো বিচাৰ লাগে যে ছোৱালীবিলাকক কিয় এনেকৈ গৰিহণা দিব তো চাওক সেই মানে সাংবাদিকজনৰ এতিয়া কি হয় নাজানো কি বা মানে পৰিস্থিতি এতিয়া বহুত বেয়া হৈ আছে কি কৰে চাওক আপোনালোকে চাওক নিউজ পৰ্টেলটো বহুত আছে আমাৰ মানে এতিয়া মানে দিন দিন নিউজ পৰ্টেল হৈ আছে চাওক এন টাইম আছে তাৰপিছত ডি ৱাই 365 আছে আৰু বহুত কিবা কিবি আছে আৰু নতুনকৈ বহুতকেইটা হৈছে চ' সেইবিলাক কিন্তু বেয়া প্ৰচাৰ নকৰে কিন্তু এই সাংবাদিকজনে মানে নাজানো কিহৰ কাৰণে এনেকুৱা কৰিলে ছাত্ৰীসকলে জনাইছে যে যদি তেওঁ মানে ৰাজহুৱাভাৱে ক্ষমা বিচাৰে তেওঁ ক্ষমা কৰি দিব নহ'লে আইনমতে ব্যৱস্থা ল'ব